লাক্ষাদ্বীপ বনাম মালদ্বীপ, মোদী বনাম মুইজু। ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ লাক্ষাদ্বীপ ভ্ৰমণক কেন্দ্ৰ কৰি মালদ্বীপ চৰকাৰে কৰা আপত্তিজনক মন্তব্যক লৈ দুই দেশৰ মাজত সংঘাত তীব্ৰতৰ হৈছে। দুই দেশৰ মধুৰ সম্পৰ্কত এক প্ৰকাৰ ঘূণে ধৰিছিল আৰু দুই দেশৰ মাজৰ যি সম্পৰ্ক সেই সম্পৰ্ক এক প্ৰকাৰ ছেদ কৰিছিল মালদ্বীপৰ ৰাষ্ট্ৰপতি মহম্মদ মুইজুৱে। আৰু সেই ভাৰত বিদ্বেষী স্থিতি গ্ৰহণ কৰা মুইজুৱে এতিয়া সুৰ সলনি কৰিছে। হয়, মালদ্বীপৰ ৰাষ্ট্ৰপতি মহম্মদ মুইজুৰ সুৰ সলনি। ঋণ মুক্তিৰ বাবে মিত্ৰ দেশ বুলি ক'লে ভাৰতক। শেহতীয়াকৈ ভাৰত বিদ্বেষী মন্তব্য কৰি অহা মালদ্বীপৰ ৰাষ্ট্ৰপতি মহম্মদ মুইজুৱে এতিয়া ভাৰতক নিকট মিত্ৰ দেশ বুলি অভিহিত কৰিলে। প্ৰথমবাৰলৈ বন্ধু ৰাষ্ট্ৰ হিচাপে অভিহিত কৰিলে ভাৰতক। আৰু এনেদৰে সুৰ সলনি কৰি ঋণ মুক্তিৰ বাবে জনালে অনুৰোধ ভাৰতক মালদ্বীপৰ ৰাষ্ট্ৰপতি মহম্মদ মুইজুৱে। উল্লেখযোগ্য যে 2023 চনৰ নৱেম্বৰত ৰাষ্ট্ৰপতিৰ দায়িত্ব গ্ৰহণ কৰাৰ পাছত প্ৰথমবাৰৰ বাবে মুইজুৱে ভাৰতক বন্ধু ৰাষ্ট্ৰ হিচাপে অভিহিত কৰি ক'লে ভাৰতে দেশখনলৈ আগবঢ়োৱা সাহায্যৰ কথা। একে সময়তে উল্লেখ কৰিলে ভাৰতে মালদ্বীপত ৰূপায়ণ কৰা বিভিন্ন প্ৰকল্পৰ কথাও। লগতে ক'লে ভাৰত সদায় মালদ্বীপৰ বন্ধু ৰাষ্ট্ৰ হৈয়ে থাকিব। লক্ষণীয়ভাৱে ৰাষ্ট্ৰপতিৰ দায়িত্ব গ্ৰহণ কৰাৰ পাছতে মহম্মদ মুইজুৱে ভাৰত বিৰোধী স্থিতি গ্ৰহণ কৰিছিল আৰু আনকি চীনক আদৰি লৈ ভাৰতীয় সেনাকো উভতাই পঠিয়াইছিল মালদ্বীপৰ পৰা মহম্মদ মুইজুৱে। বিগত বৰ্ষৰ 17 নৱেম্বৰত ৰাষ্ট্ৰপতি হিচাপে শপত গ্ৰহণ কৰাৰ পাছতে মহম্মদ মুইজুৱে যেন পৰম্পৰাই সলনি কৰি পেলাইছিল। ৰাষ্ট্ৰপতি হিচাপে শপত গ্ৰহণ কৰাৰ পিছত প্ৰথমে ভাৰত ভ্ৰমণ কৰাৰ যি পৰম্পৰা, এই পৰম্পৰা ত্যাগ কৰি ভাৰতৰ সৈতে কূটনৈতিক সম্পৰ্কত ঘূণে ধৰা তুৰস্ক ভ্ৰমণ কৰিছিল আৰু তাৰ পিছত চীন ভ্ৰমণ কৰিছিল ৰাষ্ট্ৰপতি মহম্মদ মুইজুৱে। ভাৰতৰ শত্ৰু ৰাষ্ট্ৰ চীন দেশ ভ্ৰমণ কৰি পুঁজিৰ প্ৰাৰ্থনাৰে দেশখনৰ কূটনৈতিক অৱস্থান সলনি কৰি চীন নিৰ্ভৰ হোৱাটো স্পষ্ট কৰি দিছিল মহম্মদ মুইজুৱে। আৰু চীনৰ প্ৰৰোচনাত ভাৰতৰ সৈতে কূটনৈতিক সম্পৰ্ক এক প্ৰকাৰ ছেদ কৰি মহম্মদ মুইজুৱে চীনৰ পৰাও অৱশেষত চীনৰ অভিসন্ধিত মুখ থেকেচা খাবলগীয়া হ'ল। পৰ্যটনৰ ওপৰত নিৰ্ভৰশীল ক্ষুদ্ৰ দ্বীপ ৰাষ্ট্ৰখনে যোৱাটো বৰ্ষত ভাৰতৰ পৰা লৈছিল প্ৰায় $40 কোটি ঋণ। আৰু ভাৰতৰ পৰা লোৱা এই $40 কোটি ঋণৰ পৰা মুক্তি বিচাৰি এতিয়া ভাৰতক নিকট মিত্ৰ দেশ বুলি সুৰ সলাই এতিয়া ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ শৰণাপন্ন হ'ব বিচাৰিছে মালদ্বীপৰ ৰাষ্ট্ৰপতি মহম্মদ মুইজুৱে।